নমস্কার, মই উজ্জ্বল জীবন আৰু প্ৰতিগৰাকী সমূহ অসমবাসী অৰ্থাৎ প্ৰতিগৰাকী অসমীয়ালৈ আন্তৰিক ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু ইতিমধ্যে আপোনালোকক কওঁ যে বৰ্তমান আমি মই বৰ্তমান সংবাদ জগতখনৰ সৈতে জড়িত হৈ আছোঁ আৰু মই বৰ্তমান সেয়েহে উপস্থিত আছোঁ আসাম টক্সৰ মুখ্য কাৰ্যালয় বামুণ বৈদ্যাংস্থিত আসাম টক্সৰ কাৰ্যালয়ত উপস্থিত আছোঁ। আৰু ইতিমধ্যে পোনপ্ৰথমে কৈ লওঁ, যিহেতু আমি সংবাদ ক্ষেত্ৰখনৰ লগত জড়িত, 24 ঘণ্টা আমাৰ দায়িত্ব থাকে, কিছুমান কৰ্তব্য থাকে, সেয়েহে আমি আহুতীয়াখন বিহুটো আচলতে ঘৰলৈ যাব নাপালোঁ, ঘৰলৈ যাব নোৱাৰিলোঁ, তাত কামৰ থাকিলে। আৰু আসাম টক্সৰ পৰিয়ালটো পুনৰ সজীৱ হৈ উঠিছে, যিহেতু মাজতে কেইমাহমান প্ৰায় তিনিমাহ নিউজ ছেকশ্যনটো বন্ধ হৈ আছিলে, তাৰপিছত পুনৰ সজীৱ হৈ উঠিছে, পুনৰ নতুন আশা, নতুন পৰিকল্পনা, নতুন উদ্যমেৰে সাজু হৈ উঠিছে। আৰু তাতে মই জড়িত হৈ পৰিছিলোঁ আসাম টক্সৰ কাৰ্যালয়ৰ সৈতে এজন এংকাৰ হিচাপে। গতিকে কিছুমান দায়িত্ব আছে, কৰ্তব্য আছে, সেয়েহে কামৰ থাকিলাৰ ফলত ঘৰলৈ যাব নাপালোঁ। মায়ে সুধিছিল, মায়ে কালিও কৈছিল, কালি ৰাতিপুৱা কৈছিল যে ঘৰলৈ আহিবি নেকি, সন্ধিয়া গুচি আহ। আচলতে মাহঁতে নাজানে যে ইয়াত কেনেদৰে কি কৰিবলগীয়া হয়, গতিকে মাহঁতেতো নিজৰ ল'ৰা, নিজৰ সন্তান, গতিকে তেওঁলোকে বিচাৰে বিহু সময়ত ঘৰত থাকক। ঘৰ যাব নাপালোঁ, বেয়া লাগিছে, কিন্তু এইটো এটা আচলতে পৰিয়াল, ইয়াত যেতিয়া জড়িত হৈছোঁ এইটো এটা পৰিয়াল, গতিকে ইয়াতো আমি কিছুমান কামৰ সৈতে জড়িত থাকিব লাগিব। গতিকে কিছুসংখ্যক কেইজনমান গৈছে বিভিন্ন ধৰণৰ কামৰ, সেইটো তেওঁলোক যাবলগীয়া হৈছে বা গৈছে, কিন্তু আমি যাব নাপালোঁ, গতিকে বেয়া লাগিছে। কিন্তু আসাম টক্সৰ কাৰ্যালয়ত যিসমূহ সতীৰ্থ আছে, কিছুসংখ্যক সতীৰ্থৰ সৈতে আচলতে আমি বিহু উদযাপন কৰিছোঁ, ফূৰ্তি কৰিছোঁ, হাঁহি ফূৰ্তি কৰিছোঁ। গতিকে সেই দৃশ্যসমূহ আজি মই উজ্জ্বল জীৱন ব্লগছৰ যোগেদি মই দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিম, যিহেতু আপোনালোকে জানে মই ব্লগছত বেছি ভিডিঅ' মই আপলোড নকৰোঁ বা বেছি য'ত ত'ত মই ভিডিঅ' তৈয়াৰ কৰি নাথাকোঁ বিভিন্ন কাৰণত। আৰু আজিও যিহেতু মই ব্লগ বনাবলৈ মই সাজু হৈ অহা নাই, মোৰ হাতত কেমেৰাটো নাই আৰু প্লাছ কোনো জিম্বল বা তেনেকুৱা একো নাই মোৰ হাতত, গতিকে অলপ প্ৰব্লেম হ'ব, অসুবিধা হ'ব, তথাপিতো মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আসাম টক্সৰ কাৰ্যালয়ৰ কিছুমান দৃশ্য। গতিকে কেনে পালে চাই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আৰু যদিহে ভাল পাইছে তেতিয়া চেনেলটো উজ্জ্বল জীৱন ব্লগ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো ক্লিক কৰিব। আহক ভিডিঅ'টোৰ মাজলৈ যাওক। যিহেতু সেয়া ষ্টুডিঅ' উজ্জ্বল জীৱন ব্লগছৰ প্ৰতিগৰাকী মই দৰ্শকক দেখুৱাব বিচাৰিম। ষ্টুডিঅ' আসাম টক্সৰ ষ্টুডিঅ' আৰু ষ্টুডিঅ'ৰ ভিতৰত এনেকৈ আচলতে ফূৰ্তি কৰিছে সকলোৱে। ঘৰলৈ যাব পৰা নাই, কিন্তু ঘৰলৈ যাব নোৱাৰিলেও আচলতে আমি এটা পৰিয়াল হয়, গতিকে সেই পৰিয়ালটো আমি সকলোৱে লগ হৈ আমি এনেদৰে ফূৰ্তি কৰিছোঁ, হাঁহি ধেমালি কৰিছোঁ। এয়া আসাম টক্সৰ মুখ্য ষ্টুডিঅ'। আমাৰ ঘৰৰ কেইজনীৰে গামোচা বব নাজানে।
ভোগালী বিহুৰ সকলোকে অন্তৰ ভৰা হিয়াও ভৰা শুভেচ্ছা জনালো। সকলোৰে দিনবোৰ ভালৰে যাওক। মোৰ খুবেই মৰমৰ দাদা এজন আছে আসাম টকছত আহি পায় আমাৰ কেমেৰাত সহযোগ কৰা আৰু খুবেই মৰমৰ এজন দাদা যাক মই চিনাকি কৰাই নিদিলে আচলতে আধৰুৱা হ'ব ব্লগছটো। আৰু যিহেতু আসাম টকছৰ কাৰ্যালয় বিভিন্ন ঠাইত যাওঁতে বহু পাওঁ, বহু লোক পাওঁ, কিন্তু তাৰ মাজত কিছুমান স্মৃতি হিচাপে আচলতে ৰৈ যায়। আৰু ঠিক তেনেদৰে এজন দাদা গুলজাৰ দা, ধন্যবাদ উজ্জ্বল আৰু নূৰ শুভেচ্ছা থাকিল। থেংক ইউ, আপোনালৈ থাকিল। আৰু আচলতে আসাম টকছত মই 16 তাৰিখে জইন কৰিছোঁ আৰু তেতিয়াৰ পৰা গুলজাৰ দাই মোক সাহস দি আহিছে, প্ৰতিটো ক্ষেত্ৰতে সাহস দি আহিছে। এনেকৈ কৰা, এইটো এনেকৈ কৰা, ভালটো ভাল বুলি কৈছে বা বেয়াটো মোক দেখুৱাই দিছে যে এইটো এনেকৈ কৰিলে ভাল হ'ব। আৰু কেইজনমান দাদা আছিলে, অনিমেষ দা আছিলে, মন্তু দা আছিলে, কিন্তু তেওঁলোক আজি অহা নাই, ছুটীত আছে, কিন্তু আমাৰতো ছুটি নাই, গতিকে আমি কাৰ্যালয়তে আমি বিহু পাতিবলগীয়া হৈছে। আৰু মৰম লগা এজনী ধেমাজিৰ ছোৱালীক দেখুৱাইছোঁ, ছ'চিয়েল মিডিয়াত আছে চাফিয়া। সকলোলৈকে ভোগালী বিহুৰ শুভেচ্ছা জনালোঁ। আপোনালোকৰ জীৱনবোৰ সুখৰ হওক আৰু ভোগালীয়ে ভোগ লৈ আহক আপোনালোকৰ জীৱনলৈ। এয়াই আছিল। আৰু যিহেতু প্ৰতিগৰাকী অতিথি আজি অহা নাই সেয়েহে হয়তো আজি ভিডিঅ'টো অসম্পূৰ্ণ হৈ ৰ'ব। আমাৰ জি এম ছাৰ অহা নাই বা বহু সংখ্যক লোক অহা নাই, অনিমেষ দাহঁত অহা নাই, মন্তু দাহঁত অহা নাই, গতিকে ভিডিঅ'টো হয়তো আধৰুৱা হৈ ৰ'ব। কিন্তু মই ইতিমধ্যে কৈছোঁৱেই যিহেতু মই ব্লগছ বনাম বুলি মই সাজু হৈ অহা নাই, মোৰ হাতত কেমেৰাটো নাই, বা মোৰ হাতত কোনো জিম্বল নাই, গতিকে অলপ ভিডিঅ'সমূহ কৰাত অলপ খেলিমেলি হৈছে, ইকবিক হৈছে। গতিকে তাৰপিছতো ব্লগছটো মই আগবঢ়ালোঁ আপোনালোকলৈ, যিহেতু ফূৰ্তি কৰিলোঁ, হাঁহি ফূৰ্তি অলপ কৰিলোঁ, তাৰে সৰুকৈ মই ব্লগছটো মানে আপোনালোকলৈ আগবঢ়ালোঁ। কেনেকুৱা পালে লাইক কমেণ্ট কৰি জনাব আৰু যদি ভাল পাইছে তেতিয়া শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ। অসমৰ উজনিৰ পৰা নামনিলৈ মই থাকিম যিকোনো বিষয়ৰ সৈতে, যিকোনো স্থানত আৰু যিকোনো মুহূৰ্তত, লগতে থাকিব আপোনাৰ মোৰ বহু চিনাকি অচিনাকি মুখ, জানিম তেওঁলোকৰ মনৰ বহু নজনা কথা। সুপ্ত প্ৰতিভাৰ বাবে হৈ পৰিব প্ৰচাৰৰ এখন মঞ্চ, য'ত শুনিম গীত, চাম অভিনয়, কৰিম বহু ধেমালি। এক ব্যতিক্ৰমী চিন্তা আৰু পৰিকল্পনাৰে ইউটিউব চেনেল ইউজে আসামত এক নতুন অনুষ্ঠান, উজ্জ্বল জীৱনৰ সৈতে এখন টেক্ট।